ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই আপোনালোকক এটা কথা কৈ লওঁ এই ভিডিঅ'টোৰ জৰিয়তে মই অসমখনক ভাগ ভাগ কৰিব চেষ্টা কৰা নাই যদিও মই এই ভিডিঅ'টোত আৰম্ভণিৰ পৰা শেষলৈকে অসমখনক মই দুটা ভাগত ভগাই পেলাই আপোনালোকক ক'ম উজনি অসম আৰু নামনি অসম আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু ভিডিঅ'টো শেষলৈ চাই যাব হাই হেল্ল' নমস্কাৰ চলপ জনাইছো মই অন্য এটা ভিডিঅ'টো মই প্ৰাঞ্জল আমি জানো যে আমাৰ অসমৰ জাতীয় ভাষা হৈছে অসমীয়া ভাষা আৰু প্ৰায় ওৱান পইণ্ট ফাইভ চি আৰ অৰ্থাৎ ডেৰ কোটি মানুহে এই অসমীয়া ভাষাটো কয় এই ডেৰ কোটি মানুহৰ ভিতৰত তিৱা মিচিং বড়ো কছাৰী বা বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহ হ'ব পাৰে আৰু এই বিভিন্ন লগ হৈ আমাৰ অসমীয়া জাতি গঠন হৈছে কিন্তু আমাৰ এই অসমখনতে আমাৰ ভাষা বা কোৱাৰ ধৰণবিলাক অলপ বেলেগ বেলেগ ধৰণৰ হয় আমি যদি চাবলৈ যাওঁ উজনি অসম আৰু নামনি অসমৰ ভাষা বা কথা কোৱাৰ ধৰণ সম্পূৰ্ণ বেলেগ ধৰণৰ হয় এই ভাষাৰ পাৰ্থক্য কেনেকৈ আহিল বা কিয় এই ভাষাৰ মাজত পাৰ্থক্য আছে এই বিষয়ে আপোনালোকে ভাষা কাক বোলে ভাষা হৈছে এজন মানুহে আন এজন মানুহৰ লগত ভাৱ বিনিময় কৰাৰ এক মাধ্য়ম সমগ্ৰ বিশ্বতে ভিন্ন ভাষী লোকে ভৰি আছে উদাহৰণ হিচাপে ইংলেণ্ডত ইংৰাজীকৈ চাইনাত চাইনিজকৈ বা ভাৰতত হিন্দী ভাষা কোৱা হয় ঠিক তেনেদৰে প্ৰত্যেকখন দেশত থকা বিভিন্ন ৰাজ্যবিলাকত সেই ৰাজ্যবিলাকৰ ভাষাবিলাকো বেলেগ বেলেগ ধৰণৰ হয় ঠিক তেনেদৰে আমাৰ ভাৰতবৰ্ষৰ এখন ৰাজ্য অসম আৰু সেই অসমৰ ভাষা হৈছে কি অসমীয়া এতিয়া কথাটো হ'ল একেটা অঞ্চলতে ভাষাৰ বিভিন্ন ৰূপ দেখিবলৈ পোৱা যায় বা ভাষাৰ মাজত এই পাৰ্থক্যটো দেখিবলৈ পোৱা যায় এই ভাষাৰ মাজৰ পাৰ্থক্য ভৌগোলিক সাংস্কৃতিক ৰাজনৈতিক বা অৰ্থনৈতিক ভিন্ন ধৰণৰ হ'ব পাৰে যেতিয়া এটা অঞ্চলত এটা ভাষাকে ভিন্ন ধৰণে কোৱা হয় বা কোৱা দেখা যায় এক কোৱা হয় উপভাষা অৰ্থাৎ একেটা ভাষাৰ ভিন্ন স্থানীয় ৰূপ এই উপভাষাবোৰত শব্দৰ ভাণ্ডাৰ উচ্চাৰণ ব্যাকৰণ বা এনে ভিন্ন ধৰণৰ পাৰ্থক্য দেখিবলৈ পোৱা যায় কিন্তু এই উপভাষাবোৰ অকল কথিত ভাষা হিচাপেহে ব্যৱহাৰ কৰা হয় কেৱল অসম বা অসমৰ ভাষাৰ ক্ষেত্ৰতে এনেধৰণৰ ভাষাৰ পাৰ্থক্য দেখিবলৈ পোৱা যায় তেনে নহয় বিশ্বৰ ভিতৰতে আটাইতকৈ জনপ্ৰিয় ভাষাটো হৈছে ইংৰাজী ভাষা প্ৰায় ওৱান পইণ্ট ফিফটি চিয়াৰ অৰ্থাৎ জানিব পৰা মতে ইংৰাজী ভাষাৰ ইংৰাজী কোৱা দেখা যায় অসমীয়া ভাষাটো উজনি আৰু নামনি দুটা ভাগত ভাগ কৰা হয় যদিও নামনি অসমৰ দুটা বেলেগ বেলেগ ভাগ দেখিবলৈ পোৱা যায় এটা হৈছে কামৰূপীয়া আনটো হৈছে গোৱালপৰীয়া মধ্য অসম বা নামনি অসমৰ কামৰূপীয়া বা গোৱালপৰীয়া ভাষাৰো বহুত শুভাষা দেখিবলৈ পোৱা যায় উদাহৰণস্বৰূপে বৰপেটীয়া নলবৰীয়া পাটিদৰঙীয়া আৰু পলাশপৰীয়া ঠিক তেনেদৰে উজনি অসমৰ ক্ষেত্ৰত শিৱসাগৰীয়া আৰু নগঞা এই দুটা ভাষাৰ পাৰ্থক্য দেখিবলৈ পোৱা যায় জানিব পৰা মতে আধুনিক অসমীয়া ভাষাৰ সৃষ্টি হৈছিল শিৱসাগৰত বা উজনি অসমত যিটো ভাষা আজিৰ দিনত আমি লিখিত ভাষা হিচাপে ব্যৱহাৰ কৰোঁ আমি জানো এই সময়ত উজনি অসমখনত আহোমসকলে ৰাজত্ব কৰিছিল আনফালে নামনি অসমখনত কোচ ৰাজবংশীসকলে ৰাজত্ব কৰিছিল আৰু সেই সময়তে এই কোচ ৰাজবংশী আৰু আহোমসকলৰ মাজত এটা বিভেদৰ সৃষ্টি হৈছিল সেই বিভেদৰ ফলশ্ৰুতি ৰূপে উজনি অসমৰ নামনি অসমৰ মানুহৰ মাজত সংযোগটো খুব কম হৈছিল যাৰ ফলস্বৰূপে এই ভাষাৰ যি পাৰ্থক্য এই পাৰ্থক্যটো দেখিবলৈ পোৱা যায় বুলি জানিব পৰা যায় বাকী যিকোনো হওক অসমীয়া হিচাপে আমাৰ অসমীয়া ভাষাটো আমাৰ এক আৱেগ আমাৰ ইম'শ্যন হয়তো ইয়াৰ কথা কোৱাৰ ধৰণবিলাক বেলেগ বেলেগ হ'ব পাৰে কোনোবাই সুৰ লগাই ক'ব পাৰে কোনোবাই খং খচকৈ ক'ব পাৰে কিন্তু এই কথাৰ ইম'চন একেই অসমীয়া মানুহৰ ইম'চন বা আৱেগ সদায় একেই আছে ত' সৰু এটা ভিডিঅ' আপোনালোকৰ কাৰণে প্ৰস্তুত কৰিলোঁ আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ ভিডিঅ'টো সামৰ হৈছোঁ ধন্যবাদ